মিস সঁচাকে মানে ফার্স্ট টাইম বহুত চ্যানেলৰ নাম শুনিছো কিন্তু এটো মানে এনেকুৱা ধৰণৰ এনেকুৱা নিজে মানে ক্রেজি হৈ গৈছো যে এটো ইমান সুন্দৰ গতিকে মোৰ ফালৰ পৰা উপৰন্ত শুভেচ্ছা দিছো দেই সেই দিনবোৰ মোৰ বহুতে আমোদজনক আছিল। তোমাৰ লগত কটোৱা প্ৰতিটো পল মই মোৰ জীৱনৰ এক সুন্দৰ অনুভূতি। তোমাৰ লাজুকীয়া হাঁহিটো আজিও মোক বৰকৈ আমনি কৰে। তোমাৰ সান্নিধ্যত মই নেজানো কি পালোঁ কি হেৰুৱালো। তোমাক লৈ মই বহুতে সপোন দেখিছিলোঁ। তোমাক সুখী কৰিব পৰাকৈ হয়তো মোৰ একোৱে নাছিল। আজিও কওঁ, অকল প্ৰেম আৰু ভালপাই পৃথিৱী নচলে। তোমাৰ সৈতে পাৰ কৰা হেজাৰ হেজাৰ পৃষ্ঠাৰ তুমিয়ে কচোন, মই বাৰু কেনেকৈনো মুচু। এতিয়া তুমি মোৰ বাবে হৈ ল'লা এখিলা বোকা কাগজ। ঐ চাচোন কেনেকুৱা লাগিছে? একদম জকাস। পিছে ৰচোন, আজি কিহৰ ইমান স্পেচিয়েল? থকাত আছে, তোক কিয় লাগে? অ, তই মেঘালী লগ কৰিব যাই আছ ন? বাবা তোৰে দিন। হ'ব দে, বাই বাই। বাই বাই। কেনেকুৱা তোমাৰ লগতো যে? আচ্ছা বাবা চৰি, যদি চক খাই মৰি গলো হয়? সকলো কথা কবা, প্লিজ এনে কথা নকবা না। হয়নে? মই তোমাক বহুত ভাল পাওঁ আৰু তোমাক হেৰুৱাব নিবিচাৰোঁ। তুমি মোক ইমান ভাল পোৱানে? নাই, টাইম পাছে কৰি আছো। তোমাক দি আছো, ক'ত দৌৰিছা এতিয়া, ক'ত দৌৰিছা? দি আছো। এনেদৰে আমাৰ মৰম ভাল পোৱাবোৰ ধেমালি চলনে এদিন দুদিনকৈ পাৰ হ'ব ধৰিলে। কিন্তু
হঠাৎ মেলালে কি হল? মেঘালী কি হল তোমার? নাই ও, একো হোৱা নাই। তুমি থাকোতে মোৰ কিবা হব নেকি? বলা এতিয়া, বলা। সোনকালে যাব লাগে, দেৰিয়ে হৈছে। ঠিকেই কৈছা, বলা। আমাৰ দুয়োৰে ভাল পোৱাবোৰ দৈনিক দৃঢ় হ'ব ধৰিছিল। এনেকুৱা লাগিছিল যেন আমাৰ দুয়োৰ কাৰণে পৃথিৱীখন ৰঙীন হৈ পৰিছিল। ৰবাচোন, মই চাগে মোবাইলটো পাহৰি আহিলোঁ। কি? মই আহি আছোঁ ৰবা। সোনকালে আহিবা। এইখন কি মেঘালীৰ ৰুমাল নেকি? চাওঁচোন বাৰু। এইবোৰ কি তেজ? এইবোৰ কেনেকৈ সম্ভৱ? তাৰ হৈছে কি? লুকাই আছে নেকি? নাইতো, তাই মোক একো লুকোৱা নাই। তাই যিয়ে নহওক কিয়, মই কথাষাৰ ওলাই সাৰিম। তাইক মই একোৱে হ'ব নিদিওঁ। কি হ'ল ইমান দেৰি? অলপমানটো টাইম লাগিব দিয়াচোন, বলা এতিয়া। বলা। নাজানো তাই কি হৈছিল, কিন্তু তাই দুখ পাওঁ বুলি প্ৰশ্নটোৱে কৰা নাছিল। কমল, আইচক্ৰীম। কি ভাবি আছা? একো নাই অ'। মই আইচক্ৰীম খাম অ'। তুমি আইচক্ৰীম খাবাতো, ৰবা মই লৈ আহি আছোঁ। জলদি আহিবা। দাদা দুটা আইচক্ৰীম দিব। অ দাদা। কেইটকা? 20 টকা। এইটো ল'ব। এইটো লোৱা তোমাৰ আইচক্ৰীম। ও মা, তুমি সঁচা ইমান ভাল। বলা এতিয়া, বলা। অন্তৰ দুখ আছিল যদিও তাইৰ ওপৰত মই বিলীন হৈ গৈছিলোঁ। সেইদিনাখন তাইক কি হৈছিল মই গমেই পোৱা নাছিলোঁ। তথাপিও তাই মোক একোৱে পোৱা নাছিল। কিয় নাজানো তাই মোৰ পৰা কিবা এটা লুকাই আছিল। কিয় বা এনেকুৱা লাগিছিল তাই বেলেগ এখন পৃথিৱীত আবদ্ধ হৈ আছে। তথাপিও তাইৰ সুখৰ কাৰণে মই তাইৰ লগত সদায় আছিলোঁ। তাইৰ কাৰণে মই সদায় প্ৰিয় আছিলোঁ। তাইৰ মিচিকে হাইটো মোক বাৰুকৈ আমনি কৰিছিল। আৰু তাইৰ দীঘলীয়া চুলিকো চা বতাহৰ লগত কথা ক'বলৈ বাধ্য কৰাইছিল। কমল শুনাচোন, কি হ'ল? মই যদি মৰি যাওঁ? আরে বাবা সরি অ, মই ধেমালিহে কৰিছিল। দ্বিতীয়বাৰলৈ যাতে তোমাৰ মুখৰ পৰা এনেবোৰ শব্দ শুনিবলৈ নাপাওঁ। দিনটো বৰ উকা উকা লাগিছে। কমলৰ অবিহনে
কটুটি সুন মন নবহে মোর। আচ্ছা কি কর, করবলৈ একোই সুন নাই, কমলে বা কি করে আছে, এটা ফোনকে করে চাও। তই যে আজিকালি ইমান চিন্তাত থাক, কিবা হ'ল নেকি? নাই মানে মেঘালি। হেল্ল' হেল্ল' শুনা না, ক'ৰবালৈ যাওঁ বোলা। ক'লৈ যাবা? তুমি য'তেই লৈ যোৱা। অ'কে বাৰু, মই তোমাৰ ঘৰলৈ যাই আছো, তুমি ৰেডি থাকিবা। অ'কে। কমলক মই বহুত ভাল পাওঁ, কিয়নো সি মোৰ কোনো কথাই নেপেলায়। মই আৰু মোৰ লগৰজনী শ্বপিং কৰিবলৈ ওলালোঁ। দুয়োজনী হাঁহি ফূৰ্তিৰ মাজেৰে শ্বপিং কৰিলোঁ। ময়ো কমললৈ কিবা এটা গিফ্টো কিনিলোঁ। হঠাৎ মনত পৰিল, এইফালে কমলেচোন মোৰ কাৰণে অপেক্ষা কৰি আছে। এনেতে ঐ ৰচোন, কি? মই যে বাহিৰত আহিছোঁ, কমলক ফোন কৰি জনাই দিওঁ ন? অঁ। হেল্ল' শুনা না, মোৰ মানে এটা কামত বাহিৰত আহিব লগা হ'ল। কি? দুৱাৰখন খোলা আছে, তুমি ঘৰৰ ভিতৰতে অলপ ৱেইট কৰা, মই গৈ আছোঁ। অ'কে। ৱাও, আজি আমি বহুত ফুৰিলোঁ ন? বহুত ভাল লাগিলে। এই লগটো যে এবাৰ কয় কিবা আৰু কৰে কিবা, এইখন কি দেখাতচোন, ফাইল যেন লাগে, চাওঁচোন বাৰু কি হয়। এইবোৰ কি? সেইদিনাখন পৰা সন্দেহটো আজি প্ৰমাণ হ'ল, মেঘালি কেঞ্চাৰ কেনেকৈ সম্ভৱ নহয়, হ'ব নোৱাৰে। তাইক মই ইমান ভাল পাওঁ, তাৰ পিছতো তাই মোক এবাৰো কোৱা নাই, কিয় মেঘালি কিয়? সেই দিনটো মোৰ আজিও মনত আছে মেঘালি, মোৰ জীৱন স্তব্ধ হৈ পৰিছিল, তোমাৰ কেঞ্চাৰ বুলি গম পায়। কিন্তু মই বিশ্বাসো কৰিব পৰা নাছিলোঁ, আজি তুমি মোৰ জীৱনত চিগাৰেট হোৱাৰ দৰে পয়ে আছা। জীৱনৰ আগলৈ তোমাক দেখা নাপায় মোৰ বুকত বাৰুকৈ বিষাইছে, তথাপিও মই মোৰ জীৱনত এটি আশাৰ কিৰণলৈ সদায় জীয়াই আছোঁ। সেইদিনাখন বহুত কষ্টৰ মাজেৰে মেঘালীৰ চিন্তাত মৌন হৈ পঢ়ি আছিলোঁ।
এনেকুৱা লাগিছিল যেন পৃথিৱীখন মেঘালীৰ লগত স্তব্ধ হৈ পৰিছে। ইয়াৰ লগতো যে ঐ তই যে আজিকালি ইমান টেনশ্যনত থাক আৰু বহুদিন হ'ল তই মোক লগেই কৰা নাই দেখোন, সকলোবোৰ ঠিকে আছেতো? কমল তই কিয় কান্দি আছ? সব ঠিকে আছেতো? আজি মই মেঘালী ঘৰলৈ গ'লোঁ আৰু তালৈ গৈ যিটো দেখিলোঁ তাইৰ ঘৰত তাইৰ কাৰণে ৱেইট কৰোঁতে তাতে মোৰ এখন ফাইলৰ ওপৰত চকু পৰিল আৰু সেই বুলি ফাইলখন খুলি যিটো দেখিলোঁ মেঘালীৰ কেঞ্চাৰ আছে অ কি তাই এই বেমাৰটোৰ লগত কিমান দিন যুঁজি আছে নেজানো কিন্তু মোৰ সুখসকলে তাই মোক এবাৰো কোৱা নাই আনকি তাই ভিতৰি ভিতৰি নিজৰ লগত যুঁজি আছে তয়ে কচোন মই তাই কি কৰোঁ মই এটাই কওঁ তই তাইক সুখত ৰাখ আৰু তাই যদি কব বিচৰা নাই তই সুধিব নালাগে আৰু তই নাজানা ভৰ ধৰি তাইক সুখত ৰাখ তই ঠিকে কৈছ তাইক যিমান পাৰো মই সুখত ৰাখিম মই সকলোবোৰ কথা বিক্ৰমক কৈছিলোঁ তথাপিও মই মোৰ মনত এটি প্ৰশ্ন উদয় হৈয়ে আছিল এজন ব্যক্তি আন এজন ব্যক্তিক ইমান কেনেকৈ ভাল পাব পাৰে য'ত নিজৰ অস্তিত্বই পাহৰি যায় বিক্ৰমে কোৱা ধৰণে তাইক মই একো প্ৰশ্ন নকৰাকৈ সুখত ৰাখিবলৈ চেষ্টা কৰিছিলোঁ তাই মোৰ প্ৰতি থকা ভালপোৱাৰ কাৰণে মই প্ৰতিটো পল তাইৰ লগত কটাবলৈ বিচাৰোঁ তাইৰ মিঠা সাহিত্যই মোক বাৰুকৈ আমনি কৰে তাইৰ চঞ্চল ভৰা চকুযুৰি মোক কিবা ক'ব বিচাৰে নেজানো নেজানো তোমাৰ আৰু মোৰ আত্মীয়তা কিমান গভীৰ নেজানো তোমাৰ ৰঙীন পৃথিৱীখনত মই আছোনে নাই তথাপি কিছু ক্ষণৰ বাবে হ'লেও তোমাৰ জীৱনত মোৰ ভুমুকি এই কথাটি জানিয়ে মই সুখী তোমাৰ মিঠা সুৰত মই নিজকে বিচাৰি পাওঁ আজি কিয় জানো মই ইমান সুখী তুমি আকাশ তুমিয়ে জনা তুমিয়ে তোমাৰ উকা হৃদয়ৰ এপাহি ৰঙা গোলাপ মেঘালী তুমি ঠিকে আছাতো ৰবাচোন মই অলপ আহি আছোঁ তেজ কমলে যদি কেনেবাকৈ গম পায় তাৰ কি হ'ব বাৰু এই আৰু মোৰ পৰা কিমান দিন কথা লুকাব মেঘালী কি হৈছে তোমাৰ একো নাই হোৱা তুমি মোৰ লগত হেপ্পী না বহুত আই লাভ ইউ লাভ ইউ টু মই গম পাইছিলোঁ তাইক বেমাৰটোৱে বাৰুকৈ আমনি কৰি আছিল মোৰ হাতত আজি একো উত্তৰে নাই আৰু যিটো উত্তৰ কোনো সমাধানেই নাই তই আৰু কিমান দিন এনেকৈ টেনশ্যন থাকিবি নাই অ মই নোৱাৰা হৈছোঁ তাই মোৰ পৰা কিমান কথা লুকাব কি মোৰ সুখৰ কাৰণে নিজস্বত্ব পাহৰি যাব নেকি তই অলপ শান্ত হচোন অৱশেষত বিক্ৰমে মোক শান্তনা দিবলৈ
পালন করে চেষ্টা করছো। কমল, মই তোমাক আজীবন ভাল পাই থাকিম। তুমি মোৰ জীৱনলৈ অহাৰ পৰা মোৰ অন্ধকাৰ পৃথিৱীখন জোনাক হৈ পৰিছে জানা। তোমাক মই প্ৰতিটো পল ওচৰত বিচাৰোঁ, সদায় আৰু সদায়ৰ কাৰণে। কমল, মেঘালী তোমাৰ হৈছে কি, কি হ'ল তোমাৰ? কি হৈছে তোমাৰ, কি হৈছে? কমল, টেনশ্যন ল'ব নালাগে, একো হোৱা নাই মোৰ। কিমান কিমান মিছা কথা কৈ থাকিবা, মোক কথাটো কিয় ক'ব বিচৰা নাই? কি, তুমি যে সদায় কাৰণে মোক এৰি যাবা? কমল, তুমি মোৰ কেঞ্চাৰ বুলি গম পালে ভাঙি পৰিবা বুলি কোৱা নাছিলোঁ, আৰু মই তোমাক সুখত দেখিব বিচাৰোঁ সেইকাৰণে একো কোৱা নাছিলোঁ। সেইবুলি মোৰ সুখৰ কাৰণে নিজৰ কেনেকৈ ৰাখিবা নেকি? নহয় মানে, মই যোৱাৰ পিছত তুমি কেনেকৈ থাকিবা সেইটোৱেই মোৰ চিন্তা। ইমানবোৰ হোৱাৰ পিছত তোমাৰ মোৰ কাৰণে চিন্তা? কমল, তুমি মোক কথা দিয়া, মই যোৱাৰ পিছত তুমি সুখত থাকিবা। তুমি কি কৈ আছা গম পা, মই তোমাক একো হ'ব নিদিওঁ, আমি সদায় একেলগে থাকিম। তাই নিজে ক'লে, কিন্তু মই সহ্য কৰিব পৰা নাছিলোঁ। তাই সদায় মোৰে কথা ভাবে, কিন্তু মেঘালী তুমিয়ে কোৱাচোন, তোমাৰ ইমানবোৰ হোৱাৰ পিছতো তুমি কেনেকৈনো বাৰু মোৰ কথা ভাবিব পাৰা? এদিন তুমিয়েচোন কৈছিলা কি আমি সদায় একেলগে থাকিম, য'ত তুমি আৰু মই। কিন্তু এনেবোৰ কথা মই স্বাভাৱিকভাৱে ল'ব পৰা নাছিলোঁ। মই মোৰ জীৱন অপ্ৰিয় হৈ পৰিছিল। আজি তোমাৰ সন্ধানত মই কিবা এটা বিচাৰি আছোঁ, সেই একে সান্নিধ্য, সেই একে অনুভূতি যিবোৰ আজি মোৰ কাৰণে সন্ধানহীন। তুমি জানানে, মোৰ নিজৰ অস্তিত্ব আজি তুমি বিহীন। তোমাক লৈ দেখা সপোনবোৰ মোৰ বাস্তৱ হ'বনে বা নাই তাৰেও সন্দেহ আছিল। তথাপিও মই সদায় তোমাৰ লগতে থাকিম, হয়তো ছাৰ দৰে। অৱশেষত মেঘাল নিজে ক'বলৈ বাধ্য হ'ল, কিন্তু মেঘালী চিন্তাই মোক ভিতৰি ভিতৰি খাব ধৰিছে। হেল্ল' হেল্ল' কমল, মেঘালী হস্পিটেলত আছে। কি, অঁ তই জলদি যা, তাইৰ অৱস্থাটো খুবেই বেয়া।
বাইদেউ মেঘালী কিমান নম্বৰ ৰুমত আছে? 104ত আছে, কিন্তু এতিয়া ডক্টৰ আছে, আপুনি অলপ ৱেইট কৰিব লাগিব। কিবা কণ্ডিশ্যন তাইৰ, ডক্টৰ আহিলে কম পালোঁ হয়। ডক্টৰ, মেঘালী এতিয়া কেনেকুৱা আছে? আই এম চৰি, বাট তেওঁৰ অৱস্থা খুবেই বেয়া। ব্লাডত এতিয়া বেছিকৈ ইনফেকশ্যন পোৱা গৈছে। চৰি কি? তোমাৰ মৃত্যু সন্মুখত দেখা পাই মই ভাঙি পৰিছোঁ মেঘালী। আজি আমাৰ সপোনবোৰ সপোনে হৈ থাকিব যেন পাইছোঁ। বাস্তৱ কৰিবলৈ মই পাৰোকৈ চেষ্টা কৰিছিলোঁ, কিন্তু মই নোৱাৰিলোঁ মেঘালী, মোক ক্ষমা কৰি দিবা। মেঘালী, তুমি এমন লাগি যাব নোৱাৰা, উঠা না মেঘালী, উঠা মেঘালী, উঠা। তুমি নোৱাৰ সত্ত্বেও মই কেনেকৈ আছো, তুমি বিহীন মই জীয়াই আছো কেনেকৈ তুমি গম পাবা জানো? আজি মই বহুতে অকলশৰীয়া হৈ পৰিছোঁ। মোৰ মুখৰ হাঁহিটো তোমাৰ লগতে গুচি গ'ল। আজি মোৰ চকুৰ পানীবোৰ মূল্যহীন হৈ পৰিছে। তথাপিও ওৰে জীৱন তোমাৰে নাম মেঘালী, মেঘালী। পুৰণীয়া পৃথিৱীত আছো মই তোমালৈ বাচ্চাই, পাহৰিব নোৱাৰো তোমাৰ প্ৰতিচ্ছবি। পখিলা হৈ বিচাৰি যাওঁ ফুলবোৰলৈ তোমাক পাম বুলি, সপোনবোৰ সপোনে হৈ ৰ'ল। আমি আৰু উৎসাহ পাম তেতিয়া আৰু বনাম।